আজি ধোসা বনাম তাৰ কাৰণে মোক লাগিব চাউল 2 কাপ মই 1 কাপ অকোৱা চাউল লৈছো আৰু মাটি দালি মই বাকলি থকা লৈছো বাকলি নথকাও বজাৰত পায় মই এয়া বাকলি নথখিনি ভালকৈ ধুই পেলাই লম ভালকৈ ধুই 3-4 ঘণ্টাৰ কাৰণে মই এখিনি তিয়াই ৰাখিছিলো তাৰ মাটি দালিখিনি ভালকৈ বাকলি গুছাই ধুই লৈছো এতিয়া মই মিক্সি মাটি দালিখিনি মই বটি লম দুইখিনি মই বেলেগ বেলেগ কৰি বটি প্ৰথমতে মই মাটি দালিখিনি বটি লম তাৰ পিছত মই চাউলখিনি বটি লম এয়া মাটি দালিখিনি অলপ মিহিকৈ মই বটি লৈছো অলপ ডাঠ হৈ আছে এতিয়াও এইখিনি আগতে মই ইয়াতে লৈ লৈছো মই চাউলখিনিও এইটোতে মই একেলগে 2 কাপ চাউল মই ইয়াতে একেলগে বটি লম এতিয়া এই চাউলৰ গুড়াখিনি ইয়াতে মিলাই দিম এতিয়া এইখিনি ভালদৰে মই মিলাই লম এইখিনি ডাঠ হৈ আছে ইয়াত অলপ পানী মিক্স কৰিব লাগিব এইখিনি ভালদৰে মিক্স কৰি 12 ঘণ্টামান এনেকৈ থৈ দিব লাগিব ঢাকি থৈ দিব লাগিব মছলা ধোসাটো বনাম মছলা ধোসাৰ কাৰণে যেটো মোক আলু পুৰ লাগিব মই বইল আলু কেটামান ৰেডি কৰি লৈছো বাদাম কেটামান লৈছো নৰসিংহ পাত দুটামান মই জিৰা ধনিয়া জলকীয়া আৰু গৰম মছলা অলপ লৈছো পিয়াজ আৰু জলকীয়া এনেকৈ মিহিকৈ কাটি লৈছো তেল দি দিছো এতিয়া মই বাদাম কেইটা ভাজি লম অলপ মই এতিয়া পিয়াজ পিয়াজখিনি অলপ ভাজা অলপ মই এতিয়া আলু কেইটা অলপ ভাজি ইয়াতে মই নিমখ খালি অলপ দি এতিয়া মই মছলাখিনি অলপ দি দিছো অলপমান আলুখিনি সৰু কৰি ভাজি দিছো আলু মছলা ৰেডি
মাটি দালি আৰু চাউলৰ গুড়াখিনি মিশ্ৰণখিনি মই বনাই থৈছিলোঁ মই সেইখিনি 12 পৰা 15 ঘণ্টাৰ ভিতৰত মই ৰাখিছিলোঁ 15 ঘণ্টাৰ পিছত এয়া এনেকুৱা হৈছে এতিয়া মই এইখিনি অলপ মিলাই লওঁ ইয়াৰে মই অলপমান লওঁ ইয়াতে মই অলপ নিমখ দি দিছোঁ এইখিনি মিশ্ৰণ মোৰ অলপ ডাঠ হৈ আছে ইয়াত মই অলপ পানী দিব লাগিব এইখিনি ৰেডি অকণ গৰম হৈছে মই ইয়াতে তেল দিলোঁ টেৱাখন অলপ বেছিয়ে গৰম হৈছে মই মচি দিছোঁ তেল দি দিছোঁ ভিডিঅ'টো চাই ভাল লাগিছে যদি সাবস্ক্ৰাইব কৰিব আৰু কিবা জানিব লগা আছে যদি কমেন্ট কৰিব থ্যাংক ইউ